নমস্কাৰ মোৰ নতুন এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ মই সুশান্ত দেখিবলৈ গৈছে মই আজি কাম কৰিব লাগিব মাৰুতি সুজুকি এখন ভিক্টৰিছ যিখন ফ্ৰণ্ট সাইডটো এক্সিডেণ্ট হৈ আছে একেবাৰে নতুন গাড়ী আৰু এখন মাৰুতি লঞ্চ হোৱা বেছি দিন হোৱা নাই গতিকে এইখন গাড়ী আজি কাম কৰিবলৈ লৈছোঁ এইখন গাড়ী মই ফাৰ্ষ্ট কৰিম ভিক্টৰিছ আজিলৈকে ইমান মেজৰ গাড়ী ভিক্টৰিছ কোৱা নাই আগতে কৰিছোঁ ৰানিং গতিকে এইখন গাড়ী আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ আপোনালোকে ভিডিঅ'টো আগলৈকে চাই থাকক বাহিৰৰ পৰা চাবলৈ গ'লে গাড়ীখনৰ ডেমেজ বনেট বাম্পাৰ হেডলাইট ফেণ্ডাৰ এইকেইটা দেখা গৈছে কিন্তু গাড়ীখন ডিছমেণ্টেল কৰাৰ পিছতহে গম পাম যে ভিতৰত আৰু কি বস্তু ডেমেজ হৈছে কাৰণ এক্সিডেণ্ট এটা হ'লে ভিতৰত বহুত বস্তু ভাগি চিগিহে তাৰপিছত আমি খুলিলেহে গম পোৱা যায় বৰ্তমান মই এখন ডিছমেণ্টেল কৰিবলৈ লৈছোঁ ডিছমেণ্টেল কৰাৰ পিছত গম পাম আৰু আপোনালোকক দেখুৱাম ভিডিঅ' যোগে কি বস্তু আৰু ভিতৰত ডেমেজ হৈ আহিছে দেখিবলৈ পাইছে মই বাম্পাৰটো ডিছমেণ্টেল কৰিলোঁ বাম্পাৰটো ডিছমেণ্টেল কৰাৰ পিছতহে দেখিছোঁ যে লেফ্ট ছাইডৰ এপন মেম্বাৰটো ডেমেজ হৈ আহিছে আৰু আপাৰ মেম্বাৰ লোৱাৰ মেম্বাৰ এই গোটেইকেইটা ডেমেজ হৈ আহিছে আৰু কণ্ডেঞ্চাৰ সেইটো ডেমেজ হৈ আহিছে আৰু ৰাইট ছাইডৰ হেডলাইটটো ভগা নাছিলে বুলি ভাবিছোঁ সেইটো কেলেম ভাগি আহিছে সেইবাবেহে গম পোৱা নাযায় যে গাড়ীখন নোখোলালৈকে কি ডেমেজ হৈ আহিছে আৰু খোলাৰ পিছত কমপ্লিট আৰু ওলাব পাৰে বস্তু গতিকে ভিডিঅ'টো আগলৈকে চাই থাকক মই গাড়ীখন কমপ্লিট ডিছমেণ্টেল কৰি লওঁ ফাইনেলি সব পেনেলবিলাক মই ডিছমেণ্টেল কৰি ল'লোঁ আৰু এতিয়া মই ৰেডিয়েটৰ কণ্ডেঞ্চাৰত ডাউন কৰি ল'লোঁ যিহেতু কণ্ডেঞ্চাৰটো ডেমেজ হৈ আছে সেইটো ৰিপ্লেচ হ'ব আৰু কমপ্লিট ডিছমেণ্টেল কৰাৰ পিছত গম পালোঁ ৰাইট ছাইডৰ এপনটো এলাইনমেণ্ট আউট হৈ বাহিৰলৈ ওলাই গ'ল গতিকে সেইটো চেঞ্জ কৰিব লাগিব তাৰ বাবে মই ইঞ্জিন ডাউন দিব লাগিব আৰু ইঞ্জিন ডাউন দিয়াৰ পিছতহে মই কামটো আৰম্ভ কৰিব পাৰিম ফাইনেলি মই গাড়ীখনৰ ইঞ্জিনটো ডাউন দিবলৈ লৈছোঁ দেখিবলৈ পাইছে এয়া গাড়ীখনৰ ইঞ্জিনটো ডাউন হোৱাৰ পিছত মই এতিয়া দুইটা এপন মেম্বাৰ যিহেতু ডেমেজ হৈ আছে এলাইনমেণ্টটো আউট হৈ গ'ল দুইটাই চেঞ্জ কৰিব লাগিব সেইটো কাৰণে মই প্লাজমা কাটাৰে গাড়ীখন কাটিং কৰি আছোঁ আৰু কাটিং হোৱাৰ পিছত মই গাড়ীখনৰ কামবিলাক আগবঢ়াই লৈ যাম গতিকে আপোনালোকে ভিডিঅ'টো আগলৈকে চাই থাকিব আৰু এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবলৈ মোৰ ফেচবুক পেজটো ফ'ল' কৰি ল'ব তেতিয়াহে এনেকুৱা ধৰণৰ ভিডিঅ' পাব আৰু মোৰ যদি ভিডিঅ'বিলাক ভাল লাগে তেতিয়াহ'লে এটা কমেণ্ট কৰিব আৰু মোৰ ইউটিউবত এটা চেনেল আছে ডেণ্ডাৰ সুশান্ত বুলি সেই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব তেতিয়াহে তাতো মই এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰি থাকোঁ তেতিয়াহে পাব এনেকুৱা ভিডিঅ'বিলাক
এক্সিডেণ্টত ডেমেজ হৈ অহা এপন মেম্বাৰ মই কাটি কমপ্লিট কৰি আছোঁ। পুৰণা এপন মেম্বাৰকেইটা কাটি হোৱাৰ পিছত মই এতিয়া নতুন পাৰ্টছ আহিলে যিহেতু সেই নতুন এপন মেম্বাৰ দুইটাই জোখত কাটি লৈছোঁ আৰু কাটি হোৱাৰ পিছত মই ইনষ্টল কৰিম। কাটি হোৱাৰ পিছত মই এপন মেম্বাৰটো লগাই লৈছোঁ। ফাৰ্ষ্টতে লেফ্ট ছাইডতো লগাই লওঁ, তাৰপিছত মই ৰাইট ছাইডতো লগাওঁ। লেফ্ট ছাইডতো বহুৱা হোৱাৰ পিছত মই ৰাইট ছাইডৰ এপন মেম্বাৰটো বহুৱাবৰ কাৰণে মাউণ্টিংটো বহাই লৈছোঁ। যিহেতু মাউণ্টিঙত মেজাৰমেণ্ট কৰি মই জোখত কাটি লৈছোঁ, তেতিয়া মই ৰাইট ছাইডতো বহাই লৈছোঁ। ইয়াৰ পিছতে মই কামবিলাক আগবঢ়াই লৈ যাম এটা এটাকৈ পেনেলবিলাক পাৰ্টছ বহুৱাই বহুৱাই। এপন মেম্বাৰ দুডাল বহুৱা হোৱাৰ পিছত মই গাড়ীখনৰ মেম্বাৰবিলাক বহুৱাই লৈছোঁ। এইটো মিডল মেম্বাৰটো মই ইয়াত লগাই পেলাই এতিয়া ক্ৰছ মেম্বাৰ লগাই প্ৰথমতে চেচিছটো কমপ্লিট কৰিলোঁ। দেখিবলৈ পাইছে ফ্ৰণ্টৰ শ্ব'ৰ মই চেচিছটো কমপ্লিট কৰি ল'লোঁ। যিহেতু চেচিছটো কমপ্লিট ডেমেজ হৈ আহিছে, দুইটা এপনেই চেঞ্জ হৈছে। ইয়াৰ পিছতে মই গাড়ীখনৰ পেনেলবিলাক বহুৱাই ল'ম। প্ৰথমতে মই এই বনেটখন বহুৱাই লৈছোঁ, তাৰপিছত হেডলাইট, বনেট, বাম্পাৰ এইবিলাক চব বহুৱাই দুইটা পেনেলৰ মাজত গেপ প্ৰপাৰ ৰাখিবলৈ চেষ্টা কৰিম, যাতে গাড়ীখন এক্সিডেণ্ট হৈছে বুলি ধৰিব নোৱাৰে। যিহেতু গাড়ীখন একেবাৰে ব্ৰেণ্ড নিউ আৰু গাড়ীখনৰ কামবিলাক তেনেকৈ আগবঢ়াই লৈ যাম। আপোনালোকে ভিডিঅ'টো আগলৈকে চাই থাকক। দেখিবলৈ পাইছে মই ফাইনেলি গাড়ীখনৰ হেডলাইট দুটা বহুৱাইছোঁ আৰু হেডলাইট দুটা বহুৱাই হোৱাৰ পিছত বাম্পাৰটো লগাই চাই পেনেলবিলাকৰ গেপ ঠিকে আছেনে নাই চাই ল'ম, যাতে পেনেলবিলাকৰ গেপ ঠিকেই থাকে আৰু কোম্পেনীৰ যোনটো গেপ থাকে সেইটো ৰাখিবলৈ চেষ্টা কৰিম, যাতে গাড়ীখন এক্সিডেণ্ট হৈছে বুলি ধৰিব নোৱাৰি। যিহেতু গাড়ীখন একেবাৰে ব্ৰেণ্ড নিউ গাড়ী, সেইবাবে গাড়ীখনৰ 100% ফিনিচিং দিবলৈ চেষ্টা কৰিম, যাতে কাষ্টমাৰজনে গাড়ীখনৰ ক'ৰবাত এক্সিডেণ্ট হৈছে বুলি কোনেও নকয় আৰু নিজেও যাতে মনত ভাবি নাথাকে, যাতে গাড়ীখন একদম নতুন কৰি উলিয়াই দিব পাৰোঁ শ্ব'ৰুম কণ্ডিশ্যন কৰি। ফাইনেলি গাড়ীখনৰ ছেটিংটো কমপ্লিট হৈ গ'ল আৰু প্ৰত্যেকটো পেনেল গেপ মই প্ৰপাৰ ৰাখিবলৈ চেষ্টা কৰিছোঁ আৰু ইয়াৰ পিছতে মই গাড়ীখনৰ ৱেল্ডিঙৰ প্ৰচেছটো আৰম্ভ কৰিম। ফাইনেলি মই ইয়াৰ জইনবিলাক মাৰিবলৈ লৈছোঁ, য'ত কাটিং হৈছিলে তাত জইন মাৰি গাড়ীখনৰ ৱেল্ডিঙৰ কামটো কমপ্লিট হোৱাৰ পিছত গাড়ীখন মই পেইণ্টিঙলৈ দি দিম পেনেলবিলাক।
ফাইনেলি গাড়ীখনৰ ৱেল্ডিঙৰ কামটো কমপ্লিট হ'ল আৰু মই পেনেলবিলাক খুলি পেইণ্টিঙত দি দিলোঁ আৰু এই বনেটখনৰ ৰাবাৰ চিলটো মাৰি দিছোঁ যাতে বনেটখন চেঞ্জ হৈছে বুলি ধৰিব নোৱাৰে যিহেতু চিলটো এইটো কোম্পানীৰ পৰা অৰিজিনেলত আহে কিন্তু এইখনত নাহে গতিকে মই কমপ্লিট কৰি মাৰি দিছোঁ যাতে বনেটখন ক'ৰবাত চেঞ্জ হৈছে বুলি ধৰিব নোৱাৰে ফাইনেলি কমপ্লিট এপ্ৰন মেম্বাৰকেইটা চেচিছটো কালাৰ হৈ গ'ল এতিয়া মই ইঞ্জিন উঠাই লৈছোঁ আৰু ইঞ্জিন উঠাই হোৱাৰ পিছত মই কমপ্লিট ৰেডিয়েটৰ কণ্ডেঞ্চাৰ কমপ্লিট বহুৱাই পেলাই গাড়ীখন ষ্টাৰ্ট কৰি ল'ম আৰু তাৰপিছতে গাড়ীখনৰ মই পেনেলবিলাক লগাবলৈ ষ্টাৰ্ট কৰিম ফাইনেলি গাড়ীখনৰ মই ৰেডিয়েটৰ কণ্ডেঞ্চাৰ লগাই গাড়ীখন কুলেণ্ট ব্লিডিং কৰি ষ্টাৰ্ট কৰি ল'লোঁ আৰু এতিয়া গাড়ীখন মই লিফ্টৰ ওপৰত উঠাই আণ্ডাৰ বডি নাট বল্টুবিলাক টাইট কৰি দিছোঁ ইঞ্জিনটো যিহেতু ডাউন হৈছিলে ক'ৰবাত যদি ঢিলা হৈ আছে বা চেক কৰি দিছোঁ ইয়াৰ পিছতে মই গাড়ীখনৰ ফাইনেল লুকটো আপোনালোকলৈ আগবঢ়াম আপোনালোকে ফাইনেল লুকটো চাওক আৰু ভিডিঅ'টো কেনেকুৱা পাইছে এটা কমেণ্ট কৰি জনাব থেংক ইউ